30,000 আহুতি প্রদানেরে সামরণি পড়িল নলবাৰীৰ বৰনদীৰ 102 সংখ্যক মহাবিষ্ণুযজ্ঞ। অসমৰ প্ৰাচীনতম সৰ্ববৃহৎ ৰাজহুৱা যজ্ঞত দেখা গল লোকে লোকাৰণ্য পৰিৱেশ। নলবাৰী জিলাৰ পশ্চিম নলবাৰীৰ বৰনদীত অৱস্থিত অসমৰ প্ৰাচীনতম সৰ্ববৃহৎ ৰাজহুৱা 102 সংখ্যক শ্ৰী শ্ৰী মহাবিষ্ণুযজ্ঞৰ শুকুৰবাৰে অনুষ্ঠিত পূৰ্ণাহুতি প্ৰদান অনুষ্ঠানত যথেষ্ট ভক্তৰ সমাগম পৰিলক্ষিত হয়। 25 মাৰ্চৰ পৰা 5-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হোৱা উক্ত যজ্ঞানুষ্ঠানৰ শুকুৰবাৰে সামৰণি পৰে। বিশ্বশান্তিৰ কামনাৰ্থে, ৰাইজৰ মংগলাৰ্থে অনুষ্ঠিত কৰি অহা শতবৰ্ষ কৰকা বৰণদ্দী মহাবিষ্ণুযজ্ঞত ৰাইজৰ ভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত দৰ্শনাৰ্থীয়ে হাতে হাতে ধূপ চাকি নৈবদ্য আগবঢ়াই সেৱা কৰাৰ লগতে পূৰ্ণাহুতিত নাৰিকল আগবঢ়ায়। পূৰ্ণাহুতিৰ পিছতে প্ৰায় 20,000 ভক্তক ভোগ বিতৰণ কৰে উৎসৱন সমিতিয়ে। অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম দেখিবলৈ পোৱা গল বৰনদীৰ মহাবিষ্ণুযজ্ঞস্থলীত। হয়, আমাৰ এইটো অতি ডাঙৰ অনুষ্ঠান, প্ৰতি বছৰে এনেধৰণে লোকে লোকাৰণ্য হয়। অতি সাত্বিকভাৱে এইখন যজ্ঞ সম্পন্ন কৰা হয়। আপুনি এইমাত্ৰ সুধিছিলে এইখন যজ্ঞৰ বিশেষত্ব কি। এইখন যজ্ঞৰ বিশেষত্ব এইটোৱে যে এইখন অকল যজ্ঞ মহোৎসৱ নহয়, ইয়াৰ যাজ্ঞিক যিটো কৰ্ম সম্পূৰ্ণ বৈদিক অনুষ্ঠান হিচাপে আমি ভালকৈ কৰোঁ। যজ্ঞৰ যি মণ্ডপ আছে, এই মণ্ডপত যিকেইজন যাজ্ঞিকক ঋত্বিকক আমি যি হিচাপে বৰণ কৰোঁ, তেওঁলোকৰ বাহিৰে কোনো মানুহে তাত সোমাব নোৱাৰে। আমাৰ নিৰ্দিষ্ট সময়ত আমাৰ যজ্ঞ আহুতি সম্পন্ন কৰা হয়, দৈনিক আমি আহুতিৰ হিচাপ ৰাখোঁ, আৰু এই হিচাপৰ প্ৰভাৱত সম্পূৰ্ণ বৈদিকৰূপে কৰা যজ্ঞৰ ফল আমি সকলোৱে পাওঁ। আৰু ইয়াৰ ভিতৰত আৰু এটা বিশেষত্ব এইটো যে এই যে 102 বছৰীয়া যজ্ঞ, এই যজ্ঞত যিবিলাক মানুহ আহিছে ইয়াত কোনো পুৰোহিতৰ ওচৰত নোযোৱাকৈ মানসিকভাৱে তেওঁলোকে যি মানস কৰে, বেছিভাগৰে এই মানস তেওঁলোকৰ সম্পূৰ্ণ হয়, সফল হয়। আৰু সেইকাৰণে ইয়াতে প্ৰতি বছৰে এই যজ্ঞত মানুহৰ আগমনটো বাঢ়ি আছে। পূৰ্ণাহুতি আছিলে 5-দিনীয়া কাৰ্যসূচী, আজি শেষৰ দিন আমাৰ। আজি গোটেইখিনি আমাৰ 20,000 আমাৰ আহুতি আজি সম্পূৰ্ণ হৈছে। আৰু 20,000 আহুতি সম্পূৰ্ণ হোৱাৰ পিছত যি এক মহাশক্তিৰ উদ্ভৱ হৈছে, এই মহাশক্তিয়ে গোটেই পৰিৱেশ বায়ু মানে শুধৰণি কৰাৰ লগতে গোটেই জগতৰ কল্যাণ সাধন কৰে। পশু পক্ষী তৰু তৃণ মানুহ ইয়াত ভক্ত অভক্তৰ কোনো কথা নাই, গোটেই প্ৰকৃতিৰ কল্যাণৰ কাৰণে আমি এই যজ্ঞ কৰোঁ। আৰু আমি সেইটো ফল আমি ইয়াত দেখি আহিছোঁ, আমি ইয়াৰ থলুৱা মানুহ হিচাপে সেইটো উপলব্ধি কৰোঁ, আৰু সেইকাৰণে আমি যজ্ঞত সকলোৱে ইয়াৰ আগবাঢ়ি আহোঁ। এইখিনি মোৰ ক'বলগীয়া।